পাতত আজিতে যা ছবি মুলি না কাষত মেঘৰ ঘিৰ ঘিৰণি কাগজতে লিখা টিপ্পনী পাহি আহে ৰিক্তময় সোঁত আজি ৰাতি কোলাহৰে মাথো মুক্ত চিয়ৰণি দুপাল দুপালকে সৰিয়হে এই শেষ নিশাৰে জাননি বৰ্ণালীক নার্সিং হোমত ভর্তি করাইছিলো আৰু ডক্টৰৰ ৰিপৰ্টত বৰ্ণালীৰ হাৰ্টৰ প্ৰবলেম হোৱা বুলি গম পালো। মই আচৰিত হৈ গৈছিলো, ইমান কম বয়সতে বৰ্ণালীৰ কেনেকৈ হাৰ্টৰ প্ৰবলেম হ'ব পাৰে। আপোনাৰ ভতিজা ছোৱালীজনীক সৰুৰে পৰা তুলি তালে ডাঙৰ দীঘল কৰি এটা গোটেই সমাজখনৰ আগত নিজৰ ছোৱালী বুলি চিনাকি দিবলৈ সুবিধা এটা পাইছে। ভুল মই কৈছো, মোৰ বংশ বা পৰিয়ালত এনে কাম কোনো নহয়। মা, এইবোৰ মানুহ ঘৰত থকালৈকে আমিও সাৱধান হৈ থাকিব লাগিব। পাৰিলে সোনকালে এইবোৰ মানুহক এতিয়াই ঘৰৰ পৰা বাহিৰ কৰা। কথাবোৰ অলপ পাক লগা ছাৰ, বৰ্ণালীৰ কেছটো কথা কৈছে। অঁ, প্ৰণয়ক লৈ ক'ৰবাত মোৰ এটা সন্দেহ আছিল, কিন্তু তাৰ লগত মই আজি যিখিনি কথা পাতিলোঁ মোৰ বোধেৰে সি পুলিচক ফাঁকি দি থকা নাই। ছাৰ, প্ৰণয়ৰ কথাত ভুল নাযাব। গগৈ ছাৰৰ পৰা গম পাইছিলোঁ তাৰ হেনো মেডিকেল প্ৰব্লেম আছে। একজেক্টলি, বৰ্ণালীৰ বাংগালোৰত মৃত্যু হোৱা কথাটো মই এতিয়াও সহজভাৱে ল'ব পৰা নাই। অঁ, মই বিশ্বাসত ল'ম যদিহে প্ৰণয়ে মোক উপযুক্ত প্ৰমাণ দিব পাৰে। কি দরকার আছে এইবোৰ কাম কৰিবলৈ? কিমান দিনৰ পৰা কৈ আছো আপোনাৰ এই বিদ্যা এৰক, এই বিদ্যা এৰক, নাই এতিয়া কথা শুনি ভাল লাগিল। আপোনাৰ গাত কথা নালাগিব পাৰে, আপুনি কিন্তু লাগে। এতিয়া যোৱা এই কথাটো গম পাওক, আপুনি এবাৰ সুকন্যাৰ কথা ভাবিব লাগিছিল। মই যেনিবা কিবা এটা ক'লোৱেই, তইনো আকৌ কিয় গালি পাৰিলি? আৰে, তেখেতে ইমান ডাঙৰ কাম এটা কৰিছে আৰু সকলোবোৰ জানি মই কি মনে মনে থাকিম? মই তেখেতৰ কথা ক'বলৈ যোৱা নাই, কিন্তু তেখেত সুকন্যাৰ খুৰাক। যদি খুৰাকে আমি সুকন্যাক বিয়া পাতিবৰ কাৰণে তেখেতক টকা পইচা দিয়াৰ কথা কৈ দিয়ে আৰু এই কথাবোৰ যদি প্ৰণয় কাণত পৰে কিমান ডাঙৰ কথা হ'ব তই ভাবছ? কথাবোৰ আমি তেনেদৰেই ভাবি চাব লাগিব। আহা মা, তুমি টেনশ্যন নল'বাচোন, এইবোৰ মানুহক অকণমান পইচা দিলেই মেনেজ হৈ যায়। বেয়া নাপাবি, আজি মোৰ কাৰণে এইখন ঘৰত তোৰ মান সন্মান গ'ল। নাখান্দিবিচোন, মই মোৰ সন্মানটো যোৱাৰ কাৰণে কন্দা নাই খুৰা, মোৰ বেয়া লাগিছে তোমাৰ কাৰণে। আমাৰ টকা পইচা নাথাকিব পাৰে, অভাৱ থাকিব পাৰে, কিন্তু আত্মসন্মানটোতো আছে। মোক কোনোবাই অপমান কৰক, কোনো কথা নাই, কিন্তু তোমালোকক কোনোবাই বেয়াকৈ ক'লে মোৰ গাত লাগেতো।
তোমালোক মোর মা দেউতা নহব পারা, কিন্তু খুড়া খুড়ী বলে সম্বোধন করলেও মই তো তোমালোক মা দেউতার নিচিনাই ভাবু। তোমালোক কোনোবাই অপমান করে থাকিব আর মই কেনেকৈ সহ্য করে থাকিম? এইখন ঘর মানুষতকৈ মই তোমালোকক আগতে পাইছো। স্যার, বর্ণালীর মই সকলোবোৰ কথা আপোনাক কৈছো। হয়তো কিছুমান কথা আপোনাৰ বিশ্বাস হৈছে, অথবা কিছুমান কথা আপোনাৰ বিশ্বাস হোৱা নাই। মই কোৱা সকলোবোৰ কথা আপুনি বিশ্বাস কৰিব নালাগে, সেইবাবে মই এই ফাইলটো লৈ আহিছো। এইটো লওক। ইয়াতে বর্ণালীক বেংগালুরুলৈ লৈ যোৱা, ডক্টৰক দেখুওৱা, ডক্টৰে দিয়া প্ৰেছক্ৰিপচন, ৰিপৰ্টছ সকলোবোৰ আছে। আনকি বর্ণালীক যিখন হোটেলত ৰাখি আমি ট্ৰিটমেণ্ট কৰিছিলোঁ তাৰো ফটো আছে। সেই সময়ত যিখন শ্মশানত বর্ণালীৰ অন্ত্যেষ্টিক্ৰিয়া সম্পন্ন কৰিছিলোঁ তাৰো ফটো আছে। কিবা যদি মোৰ প্ৰতি আপোনাৰ সন্দেহ আছে, এই ফাইলটো চালে আপোনাৰ সকলোবোৰ সন্দেহ দূৰ হ'ব। মোৰ কৰ্মকাণ্ডত চাগে ভগৱানৰ অসহ্য হ'ল, সেয়ে আজি এনেকৈ লাজ পাব লগা হ'ল। মই আচলতে বৰ বেয়া মানুহ হৈছো কইনা। আজি প্ৰণয়ৰ মাকে যিখিনি কথা শুনালে, মই আচলতে সেইখিনি শুনাৰে যোগ্য। অভাৱ সকলোৰে থাকে খুড়া, সেইবুলি চুৰবিদ্যাত সকলোৱে হাত নিদিয়ে। এতিয়া তোমাৰ বয়স হ'ল, সেইবোৰ এৰি পেলোৱা খুড়া। লাগিলে লঘোণে থাকা, কিন্তু এইবোৰ কৰি নাথাকিবা। অভাৱত পৰি স্বভাৱটো নষ্ট হ'ল। মই এখেতকৈ তোমালোকলৈ মাহেকত কিবা টকা পঠোৱাৰ ব্যৱস্থা কৰিম। খুড়া, মাত্ৰ তুমি আজিৰ পৰা এই কাম নকৰোঁ বুলি কোৱা। সকলো বেয়া অভ্যাসে এৰিম দে। মোৰ কৰ্মকাণ্ডত চাগে ভগৱানৰ অসহ্য হ'ল, সেয়ে আজি এনেকৈ লাজ পাব লগা হ'ল। মই আচলতে বৰ বেয়া মানুহ হৈছো কইনা। আজি প্ৰণয়ৰ মাকে যিখিনি কথা শুনালে, মই আচলতে সেইখিনি শুনাৰে যোগ্য। জীৱনত একো এটা ভাল কাম কৰি নাপালো। ক'তনো মই সন্মানৰ যোগ্য হ'ম? তেনেকৈ কিয় কৈছা খুড়া? মই তোৰ লগত অন্যায় কৰিছো। আজি মোক ক'বলৈ দে, কইনাক দেখা নাই? আজি মোক গালি পৰাৰ কাৰণে সুকন্যা কান্দিছে। কাৰণ মই তাইৰ খুড়াক।
কর্মকাণ্ডত তাই লাজ পাইছে, কারণ মই তাইৰ খুড়াক। তাই আমাক নিজৰ মাক দেউতাক বুলি ভাবে। কিন্তু আমি তাইক জানো আজিলৈকে নিজৰ সন্তান বুলি ভাবিব পাৰিছো। তুমি কথাবোৰ তেনেকৈ কিয় কৈছা খুড়া? কোনোদিনে নিজৰ ছোৱালী বুলি ভাবিব নোৱাৰিলো সুকন্যা। মই আৰু খুৰীয়ে ভাল মানুহ নহয়। আমি কেৱল স্বাৰ্থৰ কাৰণেহে তোক ভাল পাইছিল। আচলতে মই বা খুৰীয়ে নহয়, মানুহ জাতিটো এনেকুৱা, কেৱল স্বাৰ্থ কেৱল স্বাৰ্থহে চিনি পায়। তই যিখন ঘৰলৈ বিয়া হৈ আহিছ সেই মানুহঘৰ ভাল মানুহ নহয়। কিন্তু তই জাননে, এই মানুহ ঘৰতকে বেছি বেয়া মানুহ হলো আমি। তেনেকৈ কিয় কৈছা খুড়া? আৰু এই ঘৰখনৰ মানুহৰ বিষয়ে মই সকলো জানো। জান কোনে কি স্বাৰ্থত কি কৰি আছে, কাৰ কথামতে কি হৈ আছে, কোন ক'ত কলৈ গৈছে, কিয় গৈছে, সকলো জানো মই খুড়া। তোমালোকে মোক এইখন ঘৰলৈ কিয় বিয়া দিছা সেয়াও জানো। আৰু মোক ইয়াত বিয়া দিয়াত তোমালোকৰ কি স্বাৰ্থ সেয়াও জানো। ডকুমেণ্টছবোৰ চাইতো কথাবোৰ সঁচা যেনে লাগিল। ছাৰ, এই ডকুমেণ্টছবোৰত ফোন নম্বৰবোৰ আছে, আপুনি ইচ্ছা কৰিলে বেংগালোৰলৈ ফোন কৰি কিছুমান কথা কনফাৰ্ম হ'ব পাৰে। এই ধৰক নাৰ্ছিং হোম, হোটেল, এটচেট্ৰা এটচেট্ৰা। ঠিক আছে, মই আপোনাৰ কথাবোৰ বিশ্বাসত লৈছোঁ। কিন্তু আৰু কিবা ইনফৰ্মেশ্যনৰ কাৰণে হয়তো মই আপোনাক লগ কৰিব লগা হ'ব পাৰে। নিশ্চয় ছাৰ, আপুনি মোক ফোন কৰিলে হ'ল, মই সময় উলিয়াই আপোনাক মই লগ কৰিম। এতিয়ালৈ আহক। বাৰু, লগ পাম। ঠিক আছে। ডকুমেণ্টছখিনি পাইছোঁ যেতিয়া ৰণাৰ কথাবোৰ সঁচা যেনেই লাগিছে। কিন্তু কিয় জানো কথাবোৰত কিবা এটা সন্দেহৰ গোন্ধ থকা যেন লাগে। বাৰু দেখা যাওক ক'ৰ পানী কলৈ যায়। তই ক'ৰ পৰা আহিলি? অফিচলৈ গৈছিলো। অফিচলৈ? মানে আনদিনাটো তই ইমান সময় ঘৰত থাক, আজি অফিচলৈ কেতিয়া গলি? মই তোমাক কথাবোৰ কোৱাই হোৱা নাই। কি? এতিয়াৰ পৰা মই নাইট শ্বিফ্ট নকৰোঁ। কিন্তু কিয়? ইমান দিনে তো নাইট শ্বিফ্টতে কাম কৰি আছো, এতিয়া ভাবিছোঁ ৰাতিৰ সময়খিনি ঘৰতে থাকিম, তেতিয়া অন্ততঃ তোমালোকক সময় দিব পাৰিম। কি হ'ল, তুমি কিবা ভাবিছা? সকলোবোৰ জানিও কেনেকৈ বুকুত শিলেচতালৈ জীয়াই আছে তাই,
তার পাছতো তাইক যি কৈছো তাকেই কৰিছে। আমাক সাপ বুলি জানেও চকু বন্ধ কৰি বিশ্বাস কৰি আছে। তাই বাৰু আমাক খুৰাক খুৰীয়েক হিচাপে বিশ্বাস কৰিছে কেনেকে? তাকেই তোহে সেই লক্ষ্মী ছোৱালীজনীৰ লগত আমি বহুত অন্যায় কৰিলোঁ। আমি প্ৰকৃততে মানুহৰ লায়ক নহয়। জীৱনলৈ নহা হলে এই ছোৱালীজনীৰ লগত মই ইমান অন্যায় নকৰো। তোমালোকক সময় দিব পাৰিম। কি হল? তুমি কিবা ভাবিছা? তোৰ এই সিদ্ধান্তটো মোৰ একেবাৰে ভাল লগা নাই। কি? কিন্তু কিয়? কিবা এটা নিৰ্ণয় লোৱাৰ আগতে প্ৰায়ে আমি আনৰ উপদেশ পৰামৰ্শ মানি আগবাঢ়ো, আৰু এনে এটা নিৰ্ণয়ে আমাৰ ভৱিষ্যত নিৰ্ধাৰণ কৰে। ইয়াৰ পৰা বুজা গ'ল যে আমাৰ সমস্ত জীৱনটো আনৰ পৰিচালনাত পৰিচালিত হয়। জীৱনটো সঠিক মানদণ্ডত যাপন কৰিবলৈ প্ৰথমে নিজকে সঠিক মাপকাঠিত গঢ়ি লোৱাটো উচিত। সুখে কোনে আজি খানি ধরা আদরু খরা পাতর আজি তে যা সবি মনি না কাহত বেগর কে হিরনি Thank you.